Selamat datang, namaskar. আমি চাব আহিছিলো রঘুপতি, দেখিছে মানুহ পুরা ভর্তি, কিন্তু শো হল প্রথম দিনা ক্যানসেল আর মাথা চাথা গোল সটকি আর গরম যেহেতু মানে নকইছো আর দেই তো তারপর কি হল আপনাদের সাই যাও তো দেখিছে বাইদ সকল আহিছে সিনেমা চাবলে কষ্ট কই মন ভাল লাগিছে মানে বহুত এনেকে আহিব লাগে খালি সিনেমা কল চলা নাই হেতে বহুত দুখ লাগিছে তো অলপ পাছত আহি রিপোর্টার ভাইটি বুলে কোয়া সিনেমাখনৰ বিষয়ে দুআখা লো আধা ঘন্টা আজিতো আপোনাৰ মই 10টা বজাত ৰৈ আছিলোঁ ভাবিলোঁ ৰাতিপুৱা ৰবিদা ইণ্টাৰভিউ এটা চাইছিলোঁ যে ঠিক হৈ যাব ৰাতিপুৱা বুলি ক'লে এজন ৰবি শৰ্মাৰ ৱাং হিচাপে তেওঁ আহিছিল তিনি দিনৰ পাছত হৈছে চিনেমাখন ৰিলিজ আৰু আমি ডাইৰেক্ট মানে চিনেমা হলত গৈছোঁ বহিছোঁ আৰু চিনেমা হৈছে চালোঁ এতিয়া হ'ব আমাৰ ৰবিদা এণ্ট্ৰি মানে সকলো গুণ্ডাৰ হ'ব ডিচেণ্ট্ৰি আৰ্মী কিলাংৰা স্টার্টিংৰ পৰা চিনেমাখনে যোনটো মুভমেণ্ট ললে মানে একদম জমনি পৰা দুখ আৰু যোনটো দুখ চাই মই কান্দি গ'লো নোৱাৰিলোঁ থাকিবলৈ মই ন গোটেই মানুহবোৰ আৰু এইটো মই ৰিভিল নকওঁ আপোনালোকে চিনেমাখন যাওক আৰু এনেকুৱা চিনেমা মই সঁচা কথা কৈছোঁ মই চাই নাই পোৱা আজিলৈকে অসমীয়া ইণ্টাৰভেলটো হ'ল আৰু যোনটো চিনেমাখনে মুভমেণ্ট লৈছে মুভমেণ্টটো বহুত মজা বেয়া নাই ইণ্টাৰভেলৰ পিছত মুভিখন আকৌ হৈ গ'ল ষ্টাৰ্ট তো বলক এতিয়া মুভিখন আদায় হ'ব পিছত পটাপট পাব্লিক ৰিয়েকশ্যন লওঁ আৰু মোৰো ৰিভিউ এটা দিওঁ ধুনীয়াকৈ বলক তো মানে কি কথাটো যিহেতু আমি 10K স্পেশাল পাৰ্টি হ'ল আমি নতুন মানুহ জনা আহিছে মানে বহুত ভাল লাগে তেওঁক আমি ইন্ট্ৰডিউচ কৰিলোঁ নমস্কাৰ আজি এটা প্ৰশ্ন মানে সৰু এটা প্ৰশ্ন দেই বৰমা দা আপুনি খালি মই দেখা নাই এইটো বহি লৈছোঁ দেই ইয়াতে হা প্ৰশ্নটো হ'ল মানে ওলাইছে নাই বাৰু এইপিনে চাই দিব পাৰে ওপৰলে ন মই ওলাইছোঁ নাই বাৰু अबे जल्दी बोल कल सुबह पनवेल निकलना है मैंने कि आपने बोला वीडियो अपलोड कोई ले टाइटल लिखी ले अपना व्यूज वहां ना है बोले दे अपन जरा टाइटल चेंज कर बोल लगे ने ये बड़ी अच्छी बात कही यार टाइटल चेंज को थंबनेल चेंज कर टाइटल चेंज कर मतलब क्यों तेरे के टाइटल चेंज कर ले व्यूज तो मन जो नहीं मायू दिए मैं जो नहीं मायू सर मैं चैनल लोग की बात खेले मेले प्रॉब्लम ना दिए चैनल बोले ना कि व्यूज तो लोग डाउन हो जाए डाउन हो जाए कितना पैसा आप हो जाए नहीं মানে
A few moments later. সকলকে খুৱাই দিলে দেই হব সকলে নিজে নিজে খাই লক আৰু আজি ছোৱালীজনী কেমেৰা ধৰিব দিম ছোৱালী কেমেৰাটো ধৰি দিয়াচোন পাৱাৰ বুলি কয় তোৰ যে আমি কত কত লাগিলে ভিডিঅ'ত মই কেমেৰা ইউজ কৰিব লাগিব কণী দিছে কণী দিছে নাই দিয়া মাংস দিছো চোৱা এতিয়া মই আমাৰ মহানুভৱক এটা মই সাঁতোৰ সুধিম সাঁতোৰ এই ক'ব পাৰিবনে চাওঁ সুধিব দেই মনে মনে হাবিত কাহে মাটি থাকিলে ওলাই নাহে মনে মনে হাবিত কাহে মনে মনে হাবিত কাহে মাটি থাকিলে ওলাই নাহে মনে মনে মানে হাবিত কাহে মানে হাবিত যদি আমি বহি ল'লোঁ মনে মনে কাহিলোঁ পাই গ'লো পাই গ'লো পাই গ'লো পাই গ'লো মানে আপুনি হাবিত বহিছে হাবিত বহুতে মনে মনে কাহিছে মানে আপুনি হাগা লাগিছে আপোনাৰ চামলে না উত্তৰটো হৈছে বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড তই খানা চানা বিলোৱা হৈছে আজি মই পানী পিলাম যদিহে তোমাৰ বোলে ভিউজৰ কাৰণে কান্দিছা তুমি পইচা কম বুলি ভাবিছা ইউটিউবৰ পৰা এই বেছি দিন তুমি থাকিব নোৱাৰা মনিটাইজেশ্যন যেতিয়া হ'ব নহয় মানে হাতে মনিটাইজেশ্যন নকৰে বহুত টকা পাম এতিয়া সেই মনিটাইজেশ্যন হোৱাৰ পিছদিনা নহয় তোমাৰ ভিডিঅ' বনোৱা মন নোযোৱা হৈ যাব কাৰণ মনিটাইজেশ্যন হোৱাৰ পিছতো এটা বহুত ডাঙৰ মানে সেইকাৰণে যেতিয়া যিটো কাম কৰি ভাল লাগে সেই কামটো কৰি যাব লাগে সদায় তেতিয়া তোমাক কোনো একো ৰখাব নোৱাৰে জীৱন পৃথিৱীক কোনো ৰখাব নোৱাৰে মানে বাই বাই একদম চবাই একদম কিয় মই এনাউন্সমেণ্ট এটা কৰিছোঁ যদি 15,000 ছাবস্ক্ৰাইবাৰ আপোনালোকে কৰি দিয়া সঁচা কথা কৈছোঁ বাইকখন অলপ মটৰ ব্লগ কৰিম বুলি আহিছোঁ এই অলপ ইউনিক ষ্টাইলত হাজাৰ হাজাৰ মানুহ আমাৰ চাৰিওপাশে ঘূৰিয়ে থাকে কিন্তু তথাপি অকলশৰীয়া অনুভৱ কৰোঁ কিন্তু যেতিয়া আমি ইউটিউবটো খোলোঁ নাই মই অকলশৰীয়া নাই 10,000 আছে এই বস্তুটো ভাল লাগে যে মোৰ লগত 10,000 মানুহ জইন হৈছে আপোনালোকে ভিডিঅ'সমূহ চাই ইয়াৰো ভিডিঅ' চাই সকলোৰে ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব বহুতে কৰিব নাজানে নকৰোঁ বুলি নকৰা নাকি কোনো নাথাকে বহুতে কৰিবও নাজানে মানে কেতিয়াবা পাহৰিও যোৱা যায় গতিকে আপোনালোকক কৈছোঁ ছাবস্ক্ৰাইবটো কৰি দিব আপোনালোকে বহুত ভাল পাওঁ বুলি কমেণ্টো দিয়ে বহুত কষ্টত লিখিবলগীয়া হয় দীঘলকৈ এপাত লিখে ধুনীয়াকৈ লিখে কিন্তু সৰুকৈ এটা বুটাম টিপিবলৈ অকণমান দিগদাৰ হৈ যায়